অভিযোগটো মই ওপৰ দিলাম নাই, কাৰণ এইটো এপছৰ কাম। এতিয়াও মই জনামতে মই এপ গুচাই পেলালোঁ বাৰু, এপটো এতিয়াও অনলাইন হৈ আছে আৰু সেইটো কোম্পানীটো এড্ৰেছ আছে, এই তাত কমপ্লেইন কৰক। আপুনি কেনেদৰে কানাডিয়ান চোলাত জড়িত হৈ পৰিছিলে? কেনেদৰে মানে প্ৰায় মাৰ্চ মানত এটা হোৱাটছএপত গ্ৰুপত মোক এটা লিংক এটা দিছিলে, এইটো লিংক দিব লাগে ৰেজিষ্টাৰ কৰিবলৈ। তাতে মই ৰেজিষ্টাৰ কৰিছিলোঁ লিংকটো দি পেলাই, তাৰপৰা তাৰে মই চবক দিয়া নাই, মই নিৰ্দিষ্ট দুজনমান বন্ধুক দিছিলোঁ, কাৰণ পইচাৰ কথা, কাৰণ এইবিলাক ৰেছপনচিবল হ'ব নোৱাৰি চবক দি পেলাই। এতিয়া কিছুমান ব্যক্তিয়ে অভিযোগ কৰিছে, তাৰে মই কিছুমান চিনিয়ে নাপাওঁ, এনেই মোক অভিযোগ দি লাভ নাই, কাৰণ মই এইটো কাকো ফৰ্চ কৰা নাই ইয়াত জইন কৰক, আহি লাভ লওক। আচলতে কানাডিয়ান চোলাৰ নামৰ যিটো এপ, সেই এপটো এটা অফিচ গোৱালগাঁৱত খুলি লৈছিলে বুলি কৈছে। আচলতে অফিচ নাছিলে, মোৰ এটা কচিং চেণ্টাৰ আছিলে আৰু এতিয়া এই পাছবেলা ক্লাছবিলাক বন্ধ থকাৰ কাৰণে যেনিবা মই তালৈ গৈছিলোঁ, কাৰণ মই এইটো এটা কচিং চেণ্টাৰ, সেইটো কোনো ধৰণৰ কানাডিয়ান চোলাৰ অফিচ নহয়। আচলতে কণ্টেক্ট মেনেজাৰে মেছেজ কৰিছিলে যে অফিচ এটা খুলি লওক, কাৰণ অফিচ এটা খুলিবৰ কাৰণে খৰচ আছে, মই কিয় খৰচ কৰিম আকৌ সেই অফিচটো বনাবলৈ। কিন্তু তেওঁলোকে এটা ফ্ৰড কৰিছে, 22 তাৰিখ মানে মোক দিয়া কথা আছিলে পে'মেণ্টটো, মানে পে'মেণ্ট মানে ক'ত দিয়ে সিহঁতি, কোনো নাই দিয়া, কোনো ধৰণৰ ক'ত নাই, আৰু মোৰ ৰেছপনচিবল কিয়। আপোনাক সেই এপটো কোনোবা মানুহৰ লগত ফোনত বা কেনেধৰণে আপোনাৰ যোগাযোগ হয়? হোৱাটছএপত যেনেকৈ চবৰে লগত কথা হয় মোৰ লগতো সেই হোৱাটছএপতে হয়। আপোনাৰ লগত বেলেগ পাৰ্চনেলিভাৱে যোগাযোগ? কোনো পাৰ্চনেলি জড়িত নাই বা কোনো আইডি দিয়া নাই, চবেই যেনেকৈ এপছত কাম কৰে মই একেধৰণে কৰিছিলোঁ। কিমানমান টকা লগাইছিলে আপোনাৰ সেই অফিচটো দ্বাৰাই? তাৰমানে এইটো অফিচটো দ্বাৰা বুলি নহয়, চবেই নিজৰ পাৰ্চনেল কথা কোনে কিমান লগায়, কাৰণে এপছতে লগাব লাগিব। আপোনাৰ অনুমান? অনুমান ক'ব নোৱাৰি, তাৰ হাইষ্ট দেখিছিলোঁ 1,74,000, কাৰণ মই সেই 1,74,000 বাদ দিয়া সিমান লগাবলৈ সম্ভৱ নহয় মোৰ নিজৰ ফলত, গতিকে কোনোবাই লগাইছে যদি মই নাজানো, সেইটো মোক কোনেও ইনফৰ্মেশ্যন নাই লওঁ। এতিয়া কৈছে যে 3,00,000 টকা, কিছুমান 3,00,000 মানে এইটো এনেকুৱা কথা, তাতে ধৰক এটা স্কিম আছে যেনিবা 1,50,000 টকা, 1,50,000 টকা যদি দুটা লগাই দিয়ে তেতিয়া 3,00,000 হৈ যাব, তেনেকুৱা কথা। সেইটো মানে কোনোবাই পইচা থকা মানে লগাইছে, কিন্তু মই সিমানখিনি মানে সিমানখিনি খাদ্য মোৰ নাই। বসন্ত শইকীয়াই কৈছে যে আপোনাৰ পৰা তেখেতে প্ৰথম লিংকটো পাইছিলে, তেখেতেতো মিছা কৈছে, মই বসন্ত শইকীয়াক ডাইৰেক্ট লিংক নাই দিয়া, কিন্তু তেওঁ মোক ফোন কৰা হয় যে বস্তুটো ইমান প্ৰফিট আছে তেনেকুৱা কথা, কিন্তু মই তেওঁক ডাইৰেক্ট লিংক নাই দিয়া, কোনোবাই দিব পাৰে মেম্বাৰ, কিন্তু মই তেওঁক নাই দিয়া। এতিয়া গোটেই এপটোত সাঙুৰ খাইছে দিগন্ত হাজৰিকা আৰু বসন্ত শইকীয়া, কি ক'ব এতিয়া? এইটো আচলতে মই কাকো ফ'ৰ্চ কৰা নাই যে ইমানে ইনভেষ্ট কৰক ইমান লাভ পাওক, আচলতে মানুহখিনিয়ে প্ৰথমতে অলপ ইনভেষ্ট কৰি লাভ পাইছিলে প্ৰথমটো, কিন্তু ছেকেণ্ড পৰা যেতিয়া 22 তাৰিখ পৰা পে'মেণ্ট নোপোৱা হ'ল তেতিয়াই মানুহখিনি জাঙুল উঠিছে, আৰু মইতো কাকো ফ'ৰ্চ কৰা নাই, ইমান টকা লগাওক ইমান পাব। আৰু মানুহখিনি এটা অভিযোগ আছে যে অফিচটো খোলাৰ কাৰণে মানুহ সাহস হ'ল, সেইটো আচলতে অফিচ বুলি নহয়, অফিচ বুলি ক'লে তাত ছিষ্টেমেটিক থাকিব, কিন্তু তাত কোনো ধৰণৰে মই কিয় খৰচ কৰিম যদি মই কোনো ধৰণৰ তাৰ পৰা হেৰি নাপাওঁ, মানে পইচা পাতি পাব লাগিব ন অফিচটো বনাবলৈ। অফিচটো যেতিয়া ফটো আমি দেখিছিলোঁ, তাত লেপটপ দেখিছিলোঁ, তাত কানাডিয়ান চোলাৰ পিছফালে এখন লেপটপ, মানে আচলতে মই এই তাত মোৰ পাৰ্চনেল লেপটপ, মই ক্লাছ কৰা বা তেনেকুৱা কাৰণত তালৈ নিব লগা হয়, সেইটো কথা। আৰু তাত কানাডিয়ান চোলাৰৰ বেনাৰ এখন আছিলে, কিন্তু যেতিয়া সিহঁতি মানে কোনো ধৰণৰ তাত ছিষ্টেমেটিক নাই, তাত কোনো চিলমোহৰ নাই বা সিহঁতৰ কোনো নিজস্ব আইডি নাই, যেতিয়া মই ফ্ৰড বুলি গম পালোঁ তেতিয়াতো সেইটো ছিষ্টেমত কোনো থাকিব নোৱাৰে, আৰু মোৰ পাৰ্টনাৰবিলাকেও কৈ দিছে এইটো ফ্ৰড ছিষ্টেম হয়, তাত এতিয়াও তাহাঁতি মেছেজ কৰি আছে। আচলতে আপুনি কেতিয়া গম পাইছিলে যে গোটেই প্ৰক্ৰিয়াটো ভুৱা? ভুৱা বুলি মই যোৱা 22 জুনত মই লাহে লাহে এটা ডাউট হৈছে যে এইটো এটা ভুৱা হয়। তেতিয়া আপুনি তাৰপিছত অফিচ বন্ধ কৰিছিলে? অফিচ মানে যেতিয়া 22 তাৰিখৰ পৰা পে'মেণ্ট পোৱা নাই, এইটো বন্ধই কৰিব লাগিব, আৰু মানে মই জুন মাহলৈকে কচিং চেণ্টাৰটো লোৱা ডিচিশ্যন আছিলে, তাৰপৰা জুন মাহটো প্ৰায় শেষেই হ'ল, তাৰপৰা মই চাবি সেইকাৰণে মালিকক চঞ্চাই দিছোঁ আৰু। মোৰ জইনিং নাই মানে আচলতে, মই প্ৰত্যক্ষভাৱে জড়িত নহয়, কিন্তু মোৰ এই মানে মানুহগৰাকীৰ নামত এটা আই ডি লগোৱা হৈছিলে, কিন্তু তেনেকৈ ইয়াত আমি মই জইনিং চইনিং নাই দিয়া, মানে ইয়াত জইনিং নাই দিয়া, ইয়াত জইনিং দিছে যদি বেলেগে দি আছে। হয় প্ৰকৃততে হয় গোৱালগাঁৱত যে এটা কানাডিয়ান চোলাৰ অফিচ খুলিলে, ময়ো স্বীকাৰ কৰোঁ যে সেই অফিচটোৱে বহুত মানুহক প্ৰভাৱিত কৰিলে, মই অফিচৰ লগত জড়িত নাই যিহেতু বহুত আগৰ পৰাই ইয়াত কানাডিয়ান চোলাৰ মাজুলীত কৰি আছে, কিন্তু গোৱালগাঁৱত অফিচটো খোলাৰ লগে লগে মানুহ কিছুমান অকণমান মানুহবিলাকে অলপ বিশ্বাস কৰিলে, ন সেইটো এতিয়া ক'ব নোৱাৰি, এতিয়া মানুহে কোনে কেইটকা লগাইছে, কাৰণ আজিকালি হাতে হাতে পে'টিএম, এতিয়া সেই তথ্যটোতো জনাটো সঠিক তথ্য কোনো ল'ব নাই, কাৰণ ইয়াৰ অফিচিয়েলি নহয়, যদিও গোৱালগাঁৱত অফিচ এটা
টিমটোৰ অফিচ এটা হৈছে মই পিছত গম পালোঁ ইলেকশ্যনৰ ষ্টাৰ কেম্পেইনাৰ এজন লৈ পেলাই ইলেকশ্যন খেলে কোনোবাই হয়তো এনেকুৱা এটা দেখুৱাব তাৰ কথা হয়তো মানুহে বিশ্বাস নকৰে তেতিয়া মোৰ নামটো দেখুৱাই দিব হে আমুকো আছে নহয় এই বসন্তও আছে গতিকে কানাডিয়ান চোলাৰ কৰা এনেকৈ বুলি কোনোবাই মোৰ নামটো ইউজ কৰিব পাৰে সেইটোতো মই নাজানো সেইটো লুকুৱাই থোৱাৰ কথা নাই মোৰ মানুহজনীৰ নামত এটা আইডিয়া আছিলে আৰু সেই মেনেজাৰে এটা নিৰ্দেশ দি থৈছে যে কিবা পইচা পাতি পালে মেলিলে মানে গ্ৰুপত শ্বেয়াৰ কৰিব লাগিব নহ'লে তেওঁক পইচা নিদিয়ে আৰু প্ৰথমতেতো চবে সঁচা বুলিয়েই ভাবিছে আজি আজি ধৰণৰ এক বিশ্বাস নকৰিব গুগলত আপোনালোকে টাটা মটৰ্ছ বুলি চাৰ্চ কৰিলে বহুত ধুনীয়া কথা পাব কিন্তু এইবোৰ চব ফাঁকি কিছুমান দূৰন্ত মানুহে সেই ভাল ভাল কোম্পেনীৰ নাম লৈ আমাৰ সহজ সৰল মানুহক শুহিবলৈ চাইছে মই আহ্বানহে জনাইছোঁ আৰু মই বহুতক কিন্তু টকা লগোৱাৰ পৰা বচাইছোঁহে মই উৎসাহ দিশত কোনোবা এজন মানুহে ঘপককৈ কানাডিয়ান চোলাৰত জইন হ'ব নোৱাৰে কোনোবা এজনে তাৰ লিংক এটা দিব লাগিব লিংক নহয় এটা ইনভাইটেশ্যন ক'ড দিব লাগিব আৰু ক'ড আকৌ যিকোনো ক'ড দিলেই নহ'ব সেইটো এটা বৈধ ক'ড হ'ব লাগিব গতিকে কোনোবা এজনেতো ক'ড দিহে জইন কৰাইছে গতিকে এজন মানুহে যদি অভিযোগ কৰিছে যে মোৰ বিৰুদ্ধেও যদি কোনোবাই অভিযোগ কৰিছে তেওঁক স্পষ্টকৈ সুধিব লাগে যে সেইজন মানুহে তোমাক ক'ড দিছি দি জইন কৰাইছিলে নেকি কিন্তু মই যদি মানুহ ঘৰলৈ কেতিয়াবা চাহ খাবলৈ গ'লোঁ সেইদে বুলিতো মই জগৰীয়া নহয় মানুহৰ ঘৰলৈ মই যাব নোৱাৰিম তাতো মানে নাই গতিকে তেওঁ মইতো তেহেঁতক ক'ড দি পেলাই জইন কৰা নাই কোনোবাই সেইটো অভিযোগ কৰিব পাৰে কিন্তু মই লৈতো আচলতে এইটো এনেধৰণৰ কাৰ্যালয় নহয় আমাৰ যিকোনো অফিচবিলাকত বোলে এজন মেনেজাৰ থাকে এজন সহযোগী থাকে এজন কিবা থাকে এটা কথা ময়ো অনুভৱ কৰিছোঁ যে গোৱালগাঁৱত অফিচটো বহুৱাৰ কাৰণে হয়তো কিছু মানুহে আকৰ্ষিত হৈছে যে কানাডিয়ান চোলাৰটো এটা ভাল বস্তু কিন্তু মই কানাডিয়ান চোলাৰৰ বিষয়ে ময়ো ভাবিছোঁ গোৱালগাঁৱত যেতিয়া অফিচটো হৈছে নিশ্চয় কিবা এটা হ'ব ইয়াতে আমি বহুতে কৈছে ইয়াতে নহয় নেকি দিগন্ত হাজৰিকা নামটো কিন্তু তেওঁতকৈ হয়তো কোনোবাই আগতো কৰি থাকিব পাৰে মই সেইটোও নাজানো কাৰণ এই বিষয়ে মোৰ ইমান মোৰ লগত তথ্য নাই সেই কথাটো দিগন্ত সুধিব লাগিব হয়তো দিগন্ততকৈ আগত কোনোবাই ক'ব পাৰে নাই আচলতে গোটেই অফিচটোৰ ভিতৰৰ কথাখিনি একো মই নাজানো এই বিষয়ে যদি জানিব পাৰে সেই দিগন্ত হাজৰিকাইহে জানিব নহয় নহয় মেনেজাৰ বুলি নহয় মহুতে যেনিবা আমি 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 দেখা মতে যে তেওঁহে তেওঁক কিবা মেনেজাৰে নিৰ্দেশ দিছে চাগে ৰুম চুম ল'বলৈ ৰুম এটাতো কোনোবাই ল'ব লাগিব কিন্তু আমি সেইবিলাক ৰুম আমি অফিচটো হোৱাৰ পিছতহে দেখিছোঁ অঁ ইয়াত এটা অফিচ হৈছে পিছত গম পালোঁ যে এইটো কানাডিয়ান চোলাৰ তেনেকুৱা গুৰুত্বপূৰ্ণ অফিচ নহয় এই মানুহখিনি বহি মেলি টীমৰ মানুহখিনি বহিবৰ কাৰণে সিহঁতে হেনো এইটো দিছে তাৰ কোনো তেনেকুৱা ধৰণৰ ভেলিড কোনো অফিচ নহয় এনেই ৰুম এটা লৈ পেলাই মানুহখিনি বহি কথা বতৰা পতা চাহ তাহ খোৱা এইটোহে অফিচ মই আকৌ প্ৰথমতে ভাল অফিচ বুলিয়েই ভাবিছিলোঁ পিছতহে দেখিলোঁ অঁ এনেকুৱা তাৰপিছত গম পালোঁ এইবোৰ চব দেলালি কমে কমে যে এহে দেলালি মই গম পাই পাই গৈ আছোঁ আৰু বহুত মানুহক পইচা লগোৱাৰ পৰা মই বচালোঁ এইখিনি ক'বলৈ গ'লে গোৱালগাঁৱৰ প্ৰতি ঘৰ মানুহ বুলি ক'ব পাৰি প্ৰতি ঘৰ মানুহে কানাডিয়ানত পইচা ইনভেষ্ট কৰিছিল আৰু বহুতে দেখি আছে যে চকুৰ আগত হয় আমিও দেখিছোঁ ময়ো নলগাইছিলোঁ কিন্তু তাৰপিছত মই নিজে দেখিছোঁ পইচা পাইছে ময়ো লগালোঁ 12,500 লোকৰ পৰা আনি পেলাই লগালোঁ তেনেকৈ বহুতে গৰু বিকি লগাইছে এই অফিচটো এইটো হয় এই অফিচটোক আস্থা ৰাখি পেলাই আমি কানাডিয়ান চোলাৰত পইচা লগাইছিলোঁ আৰু কানাডিয়ান চোলাৰ যিটো গ্ৰুপ দিল্লীৰ হওক কানাডাৰ হওক আমি নাজানো কিন্তু কানাডিয়ান চোলাৰ বুলি আছে আৰু এডমিন হৈছে মাজুলী দিগন্ত আমাৰ ঘৰৰ ওচৰৰ দিগন্ত হাজৰিকা তেখেতক ভৰসা কৰি পেলাই আমি লগাইছিলোঁ আৰু তেখেতে কিছুমানে কৈছে 30 চনলৈকে এগ্ৰিমেণ্ট দেখুৱাইছে এগ্ৰিমেণ্ট কপিও দেখুৱাইছে আৰু ইয়াত গোটেই দিগন্ত মেইন আৰু এজন আছে বসন্ত ছয়গে 3,00,000 টকালৈকে মানিককুলি নামৰ এজন ব্যক্তিক লগাই দিছে এই দুজন মানুহে মাজুলীৰ নামনি মাজুলীত এই দুজন আছে বসন্ত শইকীয়া মাষ্টৰ কৰে অৰুণোদয় হাইস্কুল টোটেল কিমান টকা গ'ল আমাৰ গোৱালগাঁৱৰ পৰা মিনিমাম 6-7 লাখ টকা গৈছে গোৱালগাঁওখনৰ পৰা আৰু মাজুলীৰ পৰাতো 7-8 কোটিমান গৈছে